হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? জানো আপোনালোক বহুতে ফোন কৰি আছে, মই যিমান পাৰোঁ ফোন ৰিচিভ কৰিছোঁ, কিন্তু কামৰ ব্যস্ততাৰ বাবে অকণমান কথা পাতিবলৈ সুবিধা হোৱা নাই, কৰা লগালগ ৰিচিভ কৰিব পৰা নাই, তো তাৰ বাবে দায় দোষ নধৰিব আৰু মাতটো একেবাৰে ভাগি গৈছে। চ' যিসকলে পাৰে মেছেজ কৰিব চ' ডেট মই ৰিপ্লাই দিব পাৰোঁ, আৰু ফোনটো কামৰ সময়ত মোৰ লগত একেবাৰে নাথাকে আৰু ৰাতিপুৱাৰ পৰা ৰাতিলৈকে নন ষ্টপ এইকেইদিন চলি আছে, কাৰণ এই এমাহে আছে আমাৰ হাতত, এমাহৰ পিছত আৰু এই কামটো শেষ হ'ব। চ' সেইকাৰণে এমাহ একেবাৰে জোৰদাৰ চলি আছে। চ' যি কি নহওক, আজি হৈছে হনুমান জয়ন্তী। চ' বহুতে মোক সুধিছে যে কিয় ভিডিঅ' এটা দিয়া, কিবা এটা আপলোড কৰা, বাট কৰা হোৱা নাছিলে। বাট এইখিনিতে একেবাৰে চিম্পল এটা মই ৰিচুৱেল আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যিটো ৰিচুৱেল কি হয় মই নিজেও কৰোঁ, আৰু যিসকল ব্যস্ত হৈ থাকে, দিয়কচোন ঘৰৰ কামতে হওক বা চাকৰিয়ে বাকৰিয়ে ব্যস্ত হৈ থাকে, তেখেতসকলৰ কাৰণে এই ৰিচুৱেলটো কৰিবলৈ একেবাৰে সুবিধা হয়। সেইটো হৈছে হনুমান চালিচাটো পাঠ কৰক, মানে মাতক, আৰু যদি সেইখনো কৰিবলৈ অসুবিধা হয় বোলে মই নাজানো, বোলে মোৰ সেইখিনিও নিমিলে, তেনেহ'লে যেতিয়া আপোনালোকে গাড়ীত ক'ৰবালৈ ফুৰিবলৈ যায় বা হেডফোনত, আজিকালি ল'ৰা ছোৱালীবিলাকেও দেখিছোঁ এনেকৈ হেডফোনত লগাই পেলাই আপোনালোকে ট্ৰাভেলিং কৰে বা যায় ক'ৰবালৈ, তো তেতিয়া আপোনালোকে যদি পাৰে ইউটিউবতো যদি হনুমান চালিচা বুলি আপোনালোকে প্লে' কৰে, তেনেহ'লেও বহুত বেলেগ বেলেগ ভিডিঅ'জ অডিঅ'জ আপোনালোকে পাব। চ' সেয়া আপোনালোকে শুনি থাকক, এণ্ড হনুমান চালিচা পাঠ কৰিলে বা হনুমান চালিচা শুনিলেও আপুনি ক'ব নোৱাৰাকৈ আপুনি আপোনাৰ যিখিনি ব্লকেজেছ আছে লাইফৰ, সেই গোটেইখিনি আপুনি দেখিব নিজে নিজে আঁতৰি গৈছে। আৰু যদি কাৰোবাৰ সময় আছে তেনেহ'লে এটা মঙলবাৰৰ পৰা ষ্টাৰ্ট কৰিব, যিকোনো এটা মঙলবাৰৰ পৰা, আজিৰ পৰাও ষ্টাৰ্ট কৰিব পাৰে, যিকোনো এটা মঙলবাৰৰ পৰা ষ্টাৰ্ট কৰিব হনুমান চালিচা 11 বাৰকৈ পাঠ কৰিবলৈ, 11 বাৰকৈ পাঠ কৰিব, এইটো ছেকেণ্ড টিপটো দিছোঁ, 11 বাৰকৈ হনুমান চালিচা পাঠ কৰিব। আৰু ডেট অলছো যিকোনো এটা ইণ্টেনশ্যন দি ল'ব, যিকোনো এটা ইণ্টেনশ্যন দি ল'ব যে মোৰ এই কামটোৰ বাবে মই এই হনুমান চালিচা পাঠ কৰিছোঁ 11 দিন 11 বাৰকৈ। ধৰক আজি মঙলবাৰৰ পৰা যদি ষ্টাৰ্ট কৰিলে 11 দিন কৰিব লাগিব আৰু 11 বাৰকৈ কৰিব লাগিব। আৰু যদি কিবা কাৰণে পিৰিয়ডছ হৈছে বা কিবা হৈছে আপুনি কণ্টিনিউ কৰিব পৰা নাই, তেনেহ'লে এগেইন চাই ল'ব যিটো ডেটৰ পৰা কৰিলে আপোনালোকক সুবিধা হয়, তেনেকৈ টোটেল 11 ডেজ এটা ল'ব, মাজত ব্ৰেক হোৱা ডেট এটা আপোনালোকে নল'ব, ঠিক আছে? আৰু লগতে মই দুটাই টিপ এতিয়ালৈকে দিছোঁ, এটা হৈছে হনুমান চালিচাটো ইউটিউবতে হওক বা নিজে পাঠ কৰক, যিমান পাৰে শুনিবলৈ চেষ্টা কৰক বা যিমান পাৰে মুখেৰে মাতিবলৈ চেষ্টা কৰক। ছেকেণ্ডটো হৈছে যিকোনো মঙলবাৰৰ পৰা ষ্টাৰ্ট কৰিব, 11 বাৰকৈ হনুমান চালিচা পাঠ কৰিব 11 দিন, আৰু এটা ইণ্টেনশ্যন, এটা উইচ ল'ব। বহুতে কৈ থাকে যে মোৰ ক'ৰবাত পইচা ফচি আছে, মই ক'ৰবাত পইচা পোৱা নাইকিয়া বা ইণ্টাৰেষ্টত কিবা কৰিছিলোঁ এতিয়া পইচাবিলাক চব ব্লক হৈ আছে, কিবা হৈ আছে, তো তেনেকুৱা সময়তো আপোনালোকে এই হনুমান চালিচাৰ এই ইণ্টেনশ্যন লৈ পেলাই মাতিব পাৰে। এইটো হ'ল আপোনালোকৰ ছেকেণ্ড টিপ। আৰু এটা মই চবতকৈ বেছি ভাল পোৱা টিপটো হৈছে যে হনুমান মন্দিৰলৈ যাব, অকণমান সময় হনুমান মন্দিৰত বহি বা খাৰা হৈ হনুমানজীৰ যিটো ষ্টেচু থাকে ন, যিটো মূৰ্তি থাকে, একদম মূৰৰ পৰা ভৰিলৈকে চাব অলপ সময়, এটলিষ্ট টাইম দিয়ক 5 মিনিট, দেই তেওঁক নিজৰ গোটেই সমস্যাখিনি গোটেইখিনি তেওঁৰ আগত মানে ক'ব, আৰু তেখেতক অকণমান সময় তেখেতক মূৰৰ পৰা ভৰিলৈকে একদম চাব, আৰু যিজন পণ্ডিতজী থাকে তেখেতক ক'ব যে তেওঁৰ ভৰিৰ পৰা অকণমান সেন্দুৰ দিবলৈ। আৰু যিকোনো হনুমান মন্দিৰত আপুনি চাব ৰাম সীতা লক্ষ্মণৰ মূৰ্তি থাকিবই, তো সেই সেন্দুৰখিনি নি পেলাই সীতামাৰ আৰু মানে য'ত ৰাম সীতা লক্ষ্মণৰ মানে ষ্টেচু আছে তাত ভৰিত আপোনালোকে দি দিলেই হ'ল। কি কৰিব লাগিব, মন্দিৰত গৈ পেলাই অলপমান সময় নিজৰ গোটেই কথাখিনি হনুমানজীক ক'ব, অলপ সময় হনুমানৰ মূৰ্তিটো মূৰৰ পৰা ভৰিলৈকে অকণমান সময় চাব, বহুত এনাৰ্জি পাব, দেই বহুত এনাৰ্জি পাব, মই কৈ দিছোঁ, একদম মানে বহুত পিয়'ৰ ফিল এটা আহিব, বহুত ধৰণৰ এটা ষ্ট্ৰেংথ এটা পাব। বহুতে কয় মোৰ একদম ডিপ্ৰেছড হৈ গৈছোঁ, মই একদম উপায় নাইকিয়া হৈ গৈছোঁ, মই তেওঁলোককে কৈছোঁ একদম মানে বেলেগ ধৰণৰ শক্তি এটা পাব। আৰু লগতে পণ্ডিতজীক ক'ব যে অকণমান সেন্দুৰ দিয়ক, সেই সেন্দুৰখিনি নি পেলাই সেই মন্দিৰতে সীতা ৰাম লক্ষ্মণৰ মূৰ্তি দেখি তাতে ভৰিত চৰণত দি দিলেই হ'ল। চ' এইখিনি কাম আজি হনুমান জয়ন্তী বুলি যদি সময় পায় কৰক, যদি আজি কোনোবাই এই ভিডিঅ'টো মিছ কৰে, একো ডাঙৰ বস্তু মিছ কৰা নাই, কাইলৈ কৰিলেও হ'ব, বাট কৰক আৰু আপোনালোকৰ লাইফটো চেঞ্জ কৰক, তাকে বিচাৰিছোঁ। চ' থেংক ইউ চ' ভেৰি মাছ।